কাইলৈৰ পৰা নলবাৰীৰ হাঁহপুৰত আচলতে যি ধৰ্মপুৰ জ্ঞানদায়িনী নাট্য সমাজৰ উদ্যোগত তিনিদিনীয়া বিস্তৃত কাৰ্যসূচীৰে শতবাৰ্ষিকীয় যি মহোৎসৱ আৰম্ভ হ'ব তাৰ বাবে এতিয়া পূৰ্ণ প্ৰস্তুতি চলা পৰিলক্ষিত হৈছে। মোৰ সহযোগীয়ে প্ৰথমে পৰিৱেশটো দেখুৱাব। উল্লেখ কৰিব বিচাৰিছোঁ যে তিনিদিনীয়া বিস্তৃত কাৰ্যসূচীৰে আচলতে বিভিন্ন ধৰণৰ যি অনুষ্ঠানৰ আয়োজন কৰা হৈছে, যে হাঁহপুৰৰ যি ৰাজঘাটৰ আচলতে এই স্থানতে, আৰু যিহেতু এই মুহূৰ্তত এই স্থানত উপস্থিত আছোঁ, আৰু যি শতবাৰ্ষিকীয় আচলতে মহোৎসৱক লৈ এতিয়া পূৰ্ণ প্ৰস্তুতি চলিছে যি বুঢ়াদিয়া নদীৰ মুখত অৱস্থিত এই স্থানত। আৰু মই সামগ্ৰিকভাৱে দৃশ্যসমূহ দেখুৱাব বিচাৰিছোঁ সমান্তৰালভাৱে, যিহেতু আমাৰ লগত উদ্যোক্তাসকল উপস্থিত আছে আৰু তেখেতসকলৰ লগতো কথা পাতিবলৈ চেষ্টা কৰিম। তাৰ পূৰ্বে উল্লেখ কৰিব বিচাৰিছোঁ যে যিহেতু এই যি তিনিদিনীয়াকৈ বিস্তৃত কাৰ্যসূচীৰে আচলতে বিভিন্ন ধৰণৰ অনুষ্ঠান আয়োজন কৰা হ'ব, আৰু তাৰ বাবে এই ক্ষেত্ৰত যি ৰাধা গংগা সিদ্ধি ক্ষেত্ৰত আচলতে বিভিন্ন ধৰণৰ অনুষ্ঠানৰ সমাহাৰ ঘটিব, আৰু সেই সম্পৰ্কে কথা পাতিম। তাৰ পূৰ্বে দেখুৱাব বিচাৰিছোঁ বৃহত আকাৰৰ ইয়াত যি পেণ্ডেলেই হওক, সকলো ধৰণৰ আচলতে ইয়াত তেওঁলোকে সাজু কৰি তুলিছে, আৰু সকলোৰে দৃষ্টি আকৰ্ষিত হোৱাকৈ আচলতে সমুখ ভাগতে এখন বিন তৈয়াৰ কৰিছে, আৰু এই বিনৰ তলেৰে আপোনালোকে যি ইয়াৰ অনুষ্ঠানসমূহ উপভোগ কৰিব পাৰিব, আৰু এই বিনটোৱে এই যি আচলতে অনুষ্ঠানৰ এক আকৰ্ষণৰ কেন্দ্ৰবিন্দু হ'ব বুলি এই উদ্যোক্তাসকলে চিন্তা চৰ্চা কৰি এই স্থানত লগোৱা পৰিলক্ষিত হৈছে। মই কথা পাতিবলৈ চেষ্টা কৰিম। মই সভাপতি সম্পাদক প্ৰতিগৰাকী লোক আছে, মই আপোনাৰ পৰা জানিবলৈ বিচাৰিম যিহেতু কাইলৈৰ পৰা শতবাৰ্ষিক মহোৎসৱ উদযাপন কৰা হ'ব, কেনেধৰণৰ কাৰ্যসূচী ৰখা হৈছে আৰু চমুকৈ জানিব বিচাৰিছোঁ। নমস্কাৰ, আমি ধৰ্মপুৰ জ্ঞানদায়িনী নাট্য সমাজৰ তৰফৰ পৰা 105 বছৰীয়া স্মৃতি, যিসকল আমাৰ পূৰ্বপুৰুষে এই অনুষ্ঠানটো স্থাপন কৰিছিল তেখেতসকলৰ লগতে 105 বছৰৰ ভিতৰত যিসকল নবীন প্ৰবীণ আটাইবোৰ যিবোৰ এই অনুষ্ঠানৰ লগত জড়িত, আৰু ইয়াৰ যিখিনি কাৰ্যসূচী আছে সেই কাৰ্যখিনি আমি সম্পন্ন কৰিবলৈ বা তেখেতসকলৰ কথা নৱপ্ৰজন্মক দেখুৱাবলৈ আমি এই শতবাৰ্ষিকী মহোৎসৱ আয়োজন কৰিছোঁ। আৰু এই শতবাৰ্ষিকী উৎসৱ অহা 28, 29, 30 মানে কাইলৈৰ পৰা এইটো আৰম্ভ হ'ব, আৰু প্ৰস্তুতি আমি প্ৰায় সম্পূৰ্ণ পথত। সাধাৰণতে সৰু সুৰা দুই এটা কথা আছে, আৰু প্ৰথম কাৰ্যসূচী আমাৰ আৰম্ভ হ'ব পতাকা উত্তোলনেৰে। পতাকা উত্তোলনৰ পিছত ইয়াৰ সাংস্কৃতিক শোভাযাত্ৰা আৰম্ভ হ'ব। সাংস্কৃতিক আৱাযাত্ৰা আৰম্ভ হোৱাৰ পিছত নবীন প্ৰবীণ শিল্পী সমাৰোহ অনুষ্ঠিত হ'ব, ইয়াতে বিভিন্নজনক সম্বৰ্ধনা জনোৱা হ'ব। আৰু ইয়াৰ পিছতে আছে আমাৰ এটা আলোচনা চক্ৰ আছে, মানে অসমৰ নাট্যমঞ্চৰ ঐতিহাসিক স্থিতি অতীত আৰু বৰ্তমান, এই ধৰণৰ ইয়াত বিভিন্নজনে অংশগ্ৰহণ কৰিব। আৰু ইয়াৰ পিছতে আমি প্ৰদৰ্শনীৰ ব্যৱস্থাও আছে, আৰু ইয়াৰ পিছতে আমি সাংস্কৃতিক সন্ধিয়া আৰম্ভ কৰিম। সাংস্কৃতিক সন্ধিয়া উদ্বোধন কৰিব আবাহন থিয়েটাৰৰ প্ৰযোজক কৃষ্ণৰায়দেৱে। আৰু এইখিনিতে এটা উল্লেখনীয় যে যিহেতু আমাৰ নাট্যানুষ্ঠান, গতিকে নাট্যানুষ্ঠানৰ লগত আমাৰ ফালৰ পৰা মানে ধৰ্মপুৰ জ্ঞানদায়িনী নাট্য সমাজৰ শিল্পীবৃন্দৰ পৰা নাটক এখন মানে মঞ্চস্থ কৰা হ'ব, সুৰেন্দ্ৰ বৰ নাট ৰচনা আৰু পৰিচালনাৰে, এজন স্বৰ্গপুৰি। আৰু ইয়াৰ পিছতে 29 তাৰিখে আছে সদৌ অসম ভিত্তিত জয়ন্ত হাজৰিকা সংগীত প্ৰতিযোগিতা, ইয়াৰ পিছত আছে একক অভিনয় প্ৰতিযোগিতা, আৰু ইয়াৰ পিছতে সাংস্কৃতিক সন্ধিয়া উদ্বোধন কৰিব নিয়মিকাৰ হস্পিটেলৰ সঞ্চালক ডক্টৰ হিতেশ বৰুৱাদেৱে। আৰু ইয়াতো তেনেকুৱা বিশেষকৈ দীপক বৰুৱাৰ ভায়লিন বাদন সন্ধিয়াৰ বিশেষ আকৰ্ষণ, আৰু ইয়াৰ পিছতেই দুখনকৈ নাট মঞ্চস্থ হ'ব। এখন হ'ল হিমাংশু প্ৰসাদ দাসৰ গুৰেনিকাৰ ফালৰ পৰা দি বেষ্ট ইনভেষ্টিগেশ্যন, আৰু মুকুলি দিৱসৰ সুনাগৰ পৰা জলটি বুঢ়ীৰ জলফাই বুলি এখন নাটক মঞ্চস্থ কৰা হ'ব। আৰু ইয়াৰ পিছদিনা আছে মুকলি সভা আৰু স্মৃতিগ্ৰন্থ উন্মোচন। মুকলি সভা আমি আৰম্ভ কৰিম দিনৰ 1 বজাত, আৰু ইয়াৰ পিছতে স্মৃতিগ্ৰন্থ উন্মোচন কৰিব ডক্টৰ হিতেশ ডেকাদেৱ, বৰ্তমান দৈনিক অসমৰ সম্পাদক। আৰু ইয়াৰ পিছতে আছে আমাৰ সাংস্কৃতিক সন্ধিয়াৰ বিভিন্ন বাৰে ৰহণীয়া কাৰ্যসূচী, আৰু এইখিনি উদ্বোধন কৰিব হিমান্ত শেখৰদেৱে। যিহেতু শতবাৰ্ষিক মহোৎসৱ, ইয়াত ৰাজ্য চৰকাৰৰ কেইবাগৰাকীও মন্ত্ৰীক আপোনালোকে ইয়ালৈ আমন্ত্ৰণ কৰিছে, কোন কোন ইয়াত উপস্থিত থকাৰ সম্ভাৱনা আছে? আমাৰ স্থানীয় বিধায়ক তথা অসম চৰকাৰৰ কেবিনেট মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীদেৱ আহিব, লগতে আহিব বিমল বৰাদেৱ উদ্যোগ মন্ত্ৰী, আৰু আমাৰ আহিব জয়ন্ত মল্ল বৰুৱা আৰু ৰঞ্জিত দাস ছাৰ, এইকেইজন আটাইকেইজনকে আমি নিমন্ত্ৰণ জনাইছোঁ, তেখেতে আহিম বুলি আমাক কথা দিছে। যে শতবাৰ্ষিক মহোৎসৱত কিমানমান টকা এইবেলি বাজেট নিৰ্ধাৰণ কৰা হৈছে আপোনালোকৰ, যিহেতু বিভিন্ন অনুষ্ঠানৰ সমাহাৰ ঘটিব? আমাৰ 35 লাখ 35 লাখ। কিমানমান লোক ইয়াত উপস্থিত হোৱাৰ সম্ভাৱনা আছে? আমাৰ ইয়াতে আপোনাৰ ধৰক 10,000 মানুহ সমাগম হৈ যাব। যিহেতু আপোনালোকে সাংস্কৃতিক শোভাযাত্ৰা বাহিৰ কৰিব, ইয়াতে সাংস্কৃতিক শোভাযাত্ৰাত কি কি উপস্থাপন কৰিব, অন্যহাতে সাংস্কৃতিক শোভাযাত্ৰাত কিমানমান লোকে অংশগ্ৰহণ কৰিব দিনটো? সাংস্কৃতিক শোভাযাত্ৰাত আমিতো নিমন্ত্ৰণ জনাইছোঁ বলক, আমি ভাবিছোঁ 1500 মানুহ হ'ব সাংস্কৃতিক শোভাযাত্ৰাত। তাত থাকিব আপোনাৰ আমাৰ ওজাপালি বেংক পাৰ্টি থাকিব, ঢুলীয়া থাকিব, আমাৰ জাতীয় যিটো আমাৰ প্ৰতীক বিহু থাকিব, লগতে আমাৰ নাগাৰা নামৰো থাকিব,
আয়তীসকলৰ নাম থাকিব, বড়ো থাকিব, এইবিলাক অসমীয়া কালচাৰ যিখিনি পাৰোঁ গোটেইখিনি আমি কৰাৰ চেষ্টা কৰিছোঁ। কি ক'ব, কালচাৰখিনি গোটেইখিনিয়ে থাকিব। বৰ্তমান প্ৰস্তুতি কেনেকুৱা? বৰ্তমান প্ৰস্তুতি একেবাৰে ধুনীয়া, সম্পূৰ্ণ নিশ্চিতভাৱে ধন্যবাদ জনাইছোঁ। আৰু কেইবাগৰাকীও উদ্যোক্তা আছে, কিন্তু উল্লেখ কৰিব বিচাৰিছোঁ যে যিহেতু শতবাৰ্ষিক মহোৎসৱৰ আয়োজন কৰা হৈছে আৰু শতবাৰ্ষিক মহোৎসৱ যে তিনিদিনৰ আচলতে বিস্তৃত কাৰ্যসূচী আৰু বিস্তৃত কাৰ্যসূচী ইতিমধ্যে উদ্যোক্তাসকলে জনোৱা অনুসৰি ৰাজ্য চৰকাৰৰ কেইবাগৰাকীও মন্ত্ৰী বিধায়ক উপস্থিত থকাৰ লগতে যি আচলতে ইয়াত যি সাংস্কৃতিক শোভাযাত্ৰা বাহিৰ কৰা হ'ব, প্ৰায় 1500তকৈ অধিক লোকে ইয়াত সাংস্কৃতিক শোভাযাত্ৰাত অংশগ্ৰহণ কৰিব আৰু যি এই হাঁহপুৰৰ ৰাজপথ, আচলতে হাঁহপুৰৰ ৰাজপথত সাংস্কৃতিক শোভাযাত্ৰাৰ দিনটোত এক বিশেষ ভূমিকা গ্ৰহণ কৰিব। কাৰণ এই স্থানতে এক 12 দিনীয়া সাংস্কৃতিক শোভাযাত্ৰাই এক অন্য মাত্ৰা প্ৰদান কৰিব। অন্যহাতে যি তেওঁলোকে নিৰ্ধাৰণ কৰা প্ৰায় 35 লাখ টকা বাজেটেৰে এইবেলি প্ৰায় হাজাৰ হাজাৰ লোকক আদৰিবলৈ এতিয়া সাজু হৈ পৰিছে ধৰ্মপুৰ কেন্দ্ৰীয় নাট্য সমাজ। আৰু এনেদৰে কাইলৈৰ পৰা এই স্থানতে আচলতে তিনিদিনীয়া বিস্তৃত কাৰ্যসূচীৰে অনুষ্ঠিত হ'ব শতবাৰ্ষিক মহোৎসৱ।